সামাজিক দূরত্ব বজাই ঠিকে রাখক, কিন্তু মনের দূরত্ব বজায় না রাখব। বু ধুই আস, বুখান ধুই আস নাকি? ৰাতি 11টামান হৈছে, 11টামান হৈছে মানে ভাতত খালো, ভাতত খাই উঠি কি কৰোঁ, টুপনিও অহা নাই, মোৰ লগত ভাইটি আছে চিন্ময়, দুয়ো ভাবিছোঁ অকণমান কেৰম খেলোঁ, তাৰ কাৰণে কেৰম খেলিছোঁ, মানে ঘৰতে আছোঁ, আমাৰ ঘৰৰ ভিতৰতে কেৰমখন ওলাইছোঁ আৰু দুয়ো কি কৰোঁ কি কৰোঁ কেৰম খেলি আছোঁ। চাকৰি হ'ব 7-8 বছৰমান হৈ গ'ল, 8 বছৰে হ'ল, 8 বছৰে চাকৰি হ'ল, যেতিয়া চাকৰি নোহোৱাতে খেলা খেলিছিলোঁ কেৰম, তাৰপিছত কেৰম খেলাই নাই মানে। আৰু মই মানে এই থিয় হৈ পেলাই ৱেট কৰি পেলাই খেলা খেলা মোৰ ধৈৰ্য অলপ কম, এই ফুটবল হওক ভলীবল হওক এইবিলাক খেলা অলপমান ধৈৰ্য আছে মানে ভালো লাগে, এইবিলাক মই খেলা অকণমান বেয়া পাওঁ, এই কেৰম হওক লুডু হওক কিবা হওক এইবিলাক মই খেলা মুস্কিল। সেইটো যাব না, যাব না নেগল মানে ভাবিছোঁ ঘৰতে আছোঁ আৰু ভিডিঅ'বিলাক মই একচুৱেলি দিনত ষ্টাৰ্ট কৰোঁ, আজি এইটো সেইকাৰণে ভিডিঅ'টো মই ৰাতি ষ্টাৰ্ট কৰিছোঁ। তো ৱেলকাম বেক টু মাই চেনেল গটনচ ব্লগ, আপোনালোকে চাওক এই ভিডিঅ'টো যাব না নাযায়, অ' ভিডিঅ'টো বাছ এইখিনিয়ে ৰাখিছোঁ এতিয়া, তো ৰাতিপুৱা কথা পাতিম। তো ভিডিঅ'টো বাবে কি ক'লোঁ, গুড নাইট দিওঁ নেকি গোটেই ন, অহাকালি আছে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক, কিন্তু আজি ৰাতিটো ইয়াতে শেষ কৰিছোঁ, আজি ৰাতি ইয়াতে শেষ কৰিছোঁ, ৰাতিপুৱাৰ পৰা চাব, বাই, গুড নাইট এণ্ড গুড নাইট। তো গাইজ গুড মৰ্ণিং, আৰু ৰাতিপুৱা হ'ল, ৰাতিপুৱা একচুৱেলি উঠাতে দেৰি হ'ল, দেৰি হ'ল মানে ভাবিছিলোঁ জিম যাম বুলি ভাবিছিলোঁ, কিন্তু ৰাতি এনেকুৱা বৰষুণ দিলে না, তো তাৰ কাৰণে 9:30 বাজি গ'ল, শুৱাতে উঠোঁতে অকণমান দেৰি হ'ল। আৰু মোৰ লগত এতিয়া বাবু আছে, আমাৰ বাবু ইয়াৰ দাদাৰ ল'ৰা বাবু, বিৰাট বদমাছ, ই মানে বদমাছ হয় নহয় এটা, বদমাছ না তুমি ইয়াতে কৈ দিয়া, বদমাছ না কি, হাই কৈ দিয়া, হাই এনেকৈ দিয়া নে দা, কি খবৰ সোধাচোন, বাটা মাছ নিপিন্ধিলি কি হয়, কি হয়, কি হয়, কি হয়, মাছ নিপিন্ধিলি কি হয়, মাছ নিপিন্ধিলি কি হয় কৈ দ না, বঢ়িয়া। আৰু ৰাতি পুৱাই পুৱাই একচুৱেলি দেৰি হ'ল, চাই কি চুস্কি কে চাত, বঢ়িয়া, তুমি চাবা, খাবা নেকি অলপমান, নাকম অকা, চাহ অকা নেকি, মাস্ক নিপিন্ধিলে কি হয়, কি হয় যাত, এ পাপ যাবা নেকি, ক'ত যাবা, ক'ত যাবা, ক'ত যাবা, ক কিহত যাবা, হেলমেট ক'ত, হেলমেট, হেলমেট আছে না, আছে, মাক কৈ আহা নতুন কাপোৰ পিন্ধাই দিবা যাওঁ। কথাটো হৈছে বজাৰত গ'লোঁ, চাহটা খাই উঠি বজাৰত গ'লোঁ, বজাৰৰ পৰা অকণমান গাখীৰ লৈ আহিছিলোঁ, মানে ঘৰত চাহটো পাইনা পাইনা চাহ, আৰু মই পাইনা চাহটো বহুতেই বেয়া পাওঁ, তো তাৰ কাৰণে অকণমান গাখীৰ আনিছিলোঁ চিনমা, আৰু মই বঢ়িয়াকৈ এতিয়া বনাইছোঁ চাহটোত আদা ইলাচি দি পেলাই মচলাদাৰ চাইকে চাট। বাবু চাহ খাবা, খাবা নেকি, কি কৰি আছা তুমি, কি কৰি আছা, লাংটো আছা, হা লাংটো আছা নেকি, হা, পিছফালে ক্ৰিকেট ফিল্ড এখন আছিলে, তাতে ক্ৰিকেট খেলি আছিলোঁ ৰাতিপুৱা ৰাতিপুৱা, এতিয়া ফিল্ডখন খান্দি দিলে মানে তাতে বোলে খেতি কৰিব, তো তাৰ কাৰণে এতিয়া খেলাও নহ'ব, অলপমান মানে বাবা এটা আমাৰ নেন্সি, একচুৱেলি গাইজ কথাটো হৈছে কি, আমাৰ নেন্সি বিশ্বাস কৰি দিয়া অনাৰ পিছত ইয়াক বান্ধাই আছে মানে, ইয়াচোন মোৰ মাজত বহিছে বঢ়িয়াকৈ, বু ধুই আছ, বুখান ধুই আছা নেকি, এই চক আমাৰ গাড়ী ধোৱা মানুহ এইটো, এ বঢ়িয়া দা গাড়ী ধোৱা, ভালকৈ ধোৱা দা গাড়ীখান, ভালকৈ ধোৱা না, ধুই চুই ফুকা যাবা না, ক'ত যাবা, ব্ৰুম যাবা, সেইটো কি, এইটো কি ব্ৰুম, এইটো অঁ গাড়ী চিৰুটি ধুই আমি ফুৰবা যাম দা, অঁ নতুন কাপোৰ পিন্ধি যাবা না, হা অঁ মুচি ধোৱা, মুচি দিয়া এতিয়া, মুচি দিয়া গাড়ীখান, অঁ মুচি দিয়া, মুচি দিয়া আৰু মুচি দিয়া একবাৰ,
মুচি মুচি ধোৱা আৰু এই কি লাগছে তোমাৰ টাপ্লাই চাপ্লাই কছ নেকি কত দুখ পাইছা তুমি এতে দুখ পাইছা মানে কথাটো হৈছে ইয়াৰ সমূহ জিমৰ সদস্যক জনোৱা হ'ল যে ৰাতিপুৱা 5 বজাৰ পৰা 10 বজালৈ জিম খোলা থাকিব গমে পাইছা পৰিস্থিতি বহুতে বেয়া পৰিস্থিতি বহুতে বেয়া তো তাৰ কাৰণে তো পৰিস্থিতি বহুতে বেয়া একেবাৰে বজাৰতো গোটেই বজাৰ বজাৰ বন্ধই থাকে তো তাৰ কাৰণে জিম 10টা বজালৈকে খোলা থাকিব মই আছোঁ জিমত আমাৰ টিউ জিম ফিটনেছ হাব আৰু ফিটনেছ হাব জিম এয়া ৰূপম আছে আচ্ছা হ'লা গুড মৰ্ণিং গুড মৰ্ণিং আৰু ভাইটি গুড মৰ্ণিং চিন্ময় আছে ভাইটি আছে আৰু আমাৰ ফিটনেছ হাব জিমখন প্ৰথমতে আছিল আমাৰ এছ বি আইৰ কাষত বৰ্তমান ইয়াত আহিছে আমাৰ যে তেল ডিপু আছে এইটো পেট্ৰল পাম্পৰ ওচৰত আহিছে জিমটো কোনোবাই যদি আহে ৰাতিপুৱা 5 বজাৰ পৰা 10 বজালৈকে ইয়াৰ ভিতৰতহে আহিব তাৰে পিছত আহিলে জিম বন্ধ থাকিব জানে গুড মৰ্ণিং এণ্ড নেক্সট ডে মানে ভিডিঅ'টো মই আজি 3 দিন হ'ল মই কণ্টিনিউ কৰি আছোঁ এক্সুৱেলি ক'তো যাব পৰা নাই জিম চিম কৰিলোঁ বহুত কৰা নাই অকণমান কৰিছোঁ আৰু আমাৰ লগত ইয়াৰ ৰূপম আছে ৰূপম ৰূপম কি খবৰ ভাল ভাল তুমি পিছে কৰোণাক লৈ কি কোৱা তুমি কৰোণা লৈ এটা কথা কওঁ ৰোগীসকল যিসকল ৰোগী বৰ্তমান আক্ৰান্ত হৈ আছে তেখেতসকলৰ লগত সামাজিক দূৰত্ব বজাই ঠিকে ৰাখক কিন্তু মনৰ দূৰত্ব বজাই নাৰাখিব আৰু এয়া ভাৰতবৰ্ষৰ কাৰণে কোনো ডাঙৰ যুদ্ধ নহয় বুলি মই ভাবোঁ বহুত ডাঙৰ ডাঙৰ সমস্যা আছে আমি নিবনুৱা সমস্যাৰ লগত যুঁজিব লাগিব অৰ্থনৈতিক সমস্যা মই ভাবোঁ এইখন এখন সাধাৰণ যুদ্ধ এই যুদ্ধৰ পিছত আৰু বহুতকেইখন যুদ্ধ ভাৰতবৰ্ষত যুঁজিব লগা আছে এইখিনিয়ে ডেটছ অল বাছ বাছ এইখিনি মানে আপোনালোকে মনৰ দূৰত্বটো নাৰাখিব সামাজিক দূৰত্বটো মেইনটেইন ৰাখক কিন্তু মনৰ দূৰত্বটো নাৰাখিব ৰূপমে এয়ে ক'লে আমি যাম এতিয়া টাইম আমাৰ 10টা বাজিব 5 মিনিট বাকী আছে এতিয়া বাহিৰত যাম আমি বাহিৰত মানে দোকানত যাম কিবা খাম অ' ভাইটি কি খোৱা হা আৰু ভাইটি আজি আমাৰ বেগ মাছে কি মাছ কষ্ট মানে বহুত দিনৰ মূৰত হেভি ৱৰ্কআউট কৰিলোঁ বঢ়িয়া তো এতিয়া আমি যাওঁ কিলো এইফালে আহিছোঁ মই গংগা যমুনাত আহিছোঁ কিবা কিবি খাওঁ কম আহিছে পৰঠা আছে পৰঠাৰ লগত কি চাটনি নাই নেকি এই পৰঠা আৰু চব্জি পৰঠাৰ লগত গংগা যমুনাত খালি পৰঠা চব্জি আৰু পিঁয়াজ আছে দাদা কেনেকুৱা লকডাউনত কেনেকুৱা বিজনেছ নাই লকডাউনত এতিয়া বহুত বেপাৰ গৈয়াই বহুত বেয়া বহুত বেয়া তো মই বেছি মানে পৰিস্থিতি বেয়া 11টা বজাত গোটেই দোকান চোকান বন্ধ কৰিব লাগে দোকানীবিলাকৰ বহুতো প্ৰব্লেম আছে চবৰে প্ৰব্লেম এনেকুৱা চবৰে ইয়াতে মানে বস্তু বনাই চনাই পেলাই দিব লাগে এনেকুৱা চিষ্টেম পেলনি গৈছে মানে বহুত পেলনি গৈছে ন তো গমে বেছি বনাই চনাই চাওকচোন মিঠাই চিঠাইবিলাক বনাই লাষ্টত যদি বিক্ৰী চিক্ৰী নাযায় পেলাই দিব লাগে এনেকুৱা তো দাদা আহিছোঁ আৰু এতিয়া ঘৰত যাম তো ৰূপমো ঘৰত যাবা নেকি অঁ ঘৰত যাম আৰু তো এতিয়া ৰূপমো আছে আমি কিবা কিবি খালোঁ এতিয়া ঘৰত যাম বাছ ভিডিঅ'টো বাছ এইখিনিয়ে ৰাখিছোঁ চাগে বহুত লম্বাই হ'ল আৰু 3 দিনৰ কমপ্লিট কৰি মই ভিডিঅ'টো বনাইছিলোঁ ভিডিঅ'টো ইয়াতে ৰাখিছোঁ নেক্সট ভিডিঅ'ত লগ পাম নেক্সট ভিডিঅ' এক ঠাইত জাগাত যাম কি ক'ত যাম কি কৰিম চাই থাকিব নেক্সট ভিডিঅ' আহিব এইটো ভিডিঅ' এটা হৈছোঁ নেক্সট ভিডিঅ' লগ পাম বাই এণ্ড বাই লাইক কৰিবা শ্বেয়াৰ কৰিবা চাবস্ক্ৰাইব কৰিবা বাই এণ্ড বাই বাই